নমস্কাৰ ক্লাছ 10 social science economicsৰ 2.07 ইংলিছ মিডিয়াম ইয়াৰ এটা পাৰ্টিকুলাৰ টপিক আছিল ইকনমিক প্লেনিং ইন ইণ্ডিয়া সো এই টপিকটো আজি আমি ডিসকাশন কৰিম The economic planning in India has covered a period of more than 60 years. The period of planning is divided into two parts 1951-52 to 1990-91 and from 1991 to 92 in present day. So ইয়াত তোমাৰ ইয়াত গোটে পাৰ্টটো দুটা পাৰ্টত ভাগ কৰিছে এটা পাৰ্ট আছিল যে 1951 মানে 1950 ধৰা 51 or 52 পৰা তোমাৰ আহিছে 1990 to 91 লৈকে আৰু নেক্সট পাৰ্টটো হ'ল 90 to 91 পৰা প্ৰেজেন্ট ডে মানে এট প্ৰেজেন্ট সিচুৱেচন সো ইয়াত ইকনমিক প্লেনিংত কি কৰে পাৰ্টিকুলাৰ কিছুমান প্লেনিং কৰে গভৰ্নমেণ্টে যিখিনি তোমাৰ দেশৰ যেটো ইকনমিক কন্ডিশনটো যাতে মানে ভালকে থাকিব পাৰে আৰু মানে তাত প্ৰফিটেবল হয় যাতে মানুহখিনি সাৰ্ভাইভ কৰিব পাৰে ইকনমিক কন্ডিশনৰ ওপৰত সো সেই পিৰিয়ডটোক আমি ইকনমিক প্লেনিং বুলি কওঁ আৰু তাৰ দুটা পাৰ্ট হ'ল আমি হেতু পালো নেক্সট কি ক'লে in the first period of planning 1951-52 to 1990-91 the public sector was leading scenario in the economy first part of khorai jitu part asile hetu tomar public sector jitu government sector ase he part khini mainly tat leading sector asile mane tehati rule kori asile the rule of the private sector was secondary hetu time government agencies besi asile ar private agencies bahut kom asile 1951 পৰা তোমাৰ 91 টাইমত গতিকে হেমি মেইনলি গভৰ্নমেন্ট সেক্টৰ এটা রুল কৰিছিল In India economy, the public sector and the private sector coexist. India economic public থাকে যেটো গভর্নমেন্ট হয় রেলওয়ে পোস্টাল এখিনি আমি গভর্নমেন্ট সেক্টর বুলি কওঁ প্রাইভেট সেক্টর যেখিনি কোম্পানি আমি এটা আছে ইয়াৰ হেখিনি গভর্নমেন্ট সেক্টর দুইটা থাকে Here it is known as a mixed economy. So India economy টা হেতু কাৰণে দুইটা যেহেতু এক্সিস্ট কৰে গতিকে আমি হেতু mixed economy বুলি ক'ব পাৰো Between the two sector public and private the public sector rule was more important because the industrial policies accepted the goal of a socialistic pattern of society এই যে তোমাৰ প্ৰাইভেট পাবলিক সেক্টৰ দুইটা সেক্টৰ আছিল তো তাত মানে পাবলিক সেক্টৰটো বেছি ইম্পৰ্টেন্ট বুলি ক'লে কি কাৰণে ইম্পৰ্টেন্ট ক'লে যে রুল ওয়াজ মোর ইম্পৰ্টেন্ট বিকজ ইন্ডাস্ট্ৰিয়েল পলিসি যেটো উদ্যোগৰ যেটো ইন্ডাস্ট্ৰি পলিসিস থাকে accepted the goal of socialistic pattern of society আমাৰ সোসাইটিৰ যেটো socialistic pattern হয় সমাজৰ প্যাটাৰ্নটোৰ ওপৰত বেছি ডিপেন্ডেবল হয় আমি হেতু একসেপ্টেবল হয় and necessarily the rule of the state in economic development become important so government sector হৈ যোৱাৰ কাৰণে যিকোনো ক্ষেত্ৰতে ইকোনমিক পলিসিস বা তোমাৰ মনিটাৰী ক্ষেত্ৰতে হওক পইচা পাতিৰ ক্ষেত্ৰতে হওক গভৰ্নমেন্ট সেক্টৰত বেছি তোমাৰ প্ৰফিটেবল হয় In the first period or phase of economic planning of India, the major objective of the planning were 1951 to 1992, 1991. A part or first part or ki hoy major planning asile to raise the rate of economic growth to যেটো আমাৰ ইকোনমিক গ্ৰোথ থাকে তো ইনক্রিজ কৰিব লাগে to give importance to the application of modern technology যিখিনি modern technologies আহিছে হেতু টাইমত হে modern technology খিনিক আমি ইম্পৰ্টেন্স দিব লাগে যেটো কনভেনশনাল বা টিপিক্যাল আমাৰ সোসাইটি টেকনলজিস হেখিনি বাদ দি modern technology খিনিক আমি ইম্পৰ্টেন্স দিব লাগে to attain the self reliance নিজৰ ওপৰত নিজে ডিপেন্ডেবল হ'ব লাগে নিজে নিজৰ ৰিসোৰ্সটো বনাব পাৰিব লাগে হেতু হৈছে to attain the self reliance and to secure the social justice সমাজৰ যিখিনি জাস্টিস থাকে হেখিনি যাতে আমি নিজে স্থিৰ কৰি ৰাখি ফিক্স কৰি ৰাখিব পাৰো However, during this period, the rate of growth of Indian economy was not satisfactory. First part of kintu imankhini hoar pisoto Indian economy to satisfactory result nasile. Some of the factors responsible for such growth rate were the Chinese aggression 1961-62 to Indo-Pak conflict 1965 so he টাইমত কিছুমান কাৰণত আমাৰ যেটো ইকোনমিক টু তোমাৰ গ্ৰো কৰিব পৰা নাছিল তাৰ কিছুমান চাইনাৰ যিখিনি চাইনিজ এগ্ৰেশন হৈছিল এণ্ড দেন ইণ্ডো-পাক ইণ্ডিয়া আৰু পাকিস্তানৰ কনফ্লিক্ট হৈছিল সো সেই দুটা কাৰণে আমাৰ ইণ্ডিয়াৰ ইকোনমিটো গ্ৰো হোৱা নাছিল ইন দ্য ফাৰ্স্ট পাৰ্ট অফ ইকোনমিক প্লেনিং পোৰ ৰেইনফল বৰষুণ কম হৈছিল Rapid political changes in India যেটো political scenario থাকে হেতু rapidly change হৈছিল আৰু politicsৰ ওপৰত political think হেৰি scenario ওপৰত ইকোনমিটো বহুত ডিপেন্ড কৰে কাৰণ এটা political party যেটো ইকোনমিক প্লেনিং দিয়ে নেক্সট political party আহি গলে হেখিনি বহুত চেঞ্জ হয় গতিকে rapid change হৈ যোৱাৰ কাৰণে বহুত প্ৰবলেম হৈছিল During this period the average rate of growth of Indian economy was just 3.5% so হেতু টাইমত ইণ্ডিয়াৰ ইকোনমিটো মাত্ৰ 3.5% ৰেটতে গ্ৰো কৰিছিল The remarkable features was the growing contribution of service sector, banking, insurance, transport business to Indian national economy
সো সেইটো টাইমত এটা উল্লেখযোগ্য বুলি এটা ক'ব পাৰোঁ যে যিখিনি কিছুমান গ্ৰ'য়িং ছেক্টৰ হৈছিলে গ্ৰ'য়িং কণ্ট্ৰিবিউশ্যনৰ আমি বেংকিং আহিছিলে সেইটো টাইমত ইঞ্চুৰেঞ্চো আহিছিলে ট্ৰেন্সপৰ্ট বিজনেছ সো এইখিনি গ্ৰ'য়িং ইণ্ডিয়ান ইকনমি গ্ৰ' হৈছিলে from 28% in 1951 28% আছিলে this contribution increases to 40.5% in 1991 to 90 so 90 পৰা 91 লৈকে আৰু 50 পৰা 28% পৰা 40% লৈ হেতু increase হৈছিলে the growth of the services sector implied that the growth of service sector যেটো service sector হয়তো growth হৈছিলে implied that the independence of Indian economy in agricultural economy on agriculture decline so agriculture decline on India economy to growth হৈছিলে the contribution of agriculture যেটো আমাৰ যেটো খেতি হয় খেতি যেটা আমি ইনক্ৰিজ হৈছিলে agricultural land to increase হৈছিলে depend okay Indian economy on agriculture decline okay এগ্ৰিকালচাৰ তো কিছু বহুত ক্ষেত্ৰত ইকনমিটো ডিপেন্ড কৰি থাকে গতিকে এগ্ৰিকালচাৰ কিছুমান ক্ষেত্ৰত ডিক্লাইন হৈ গৈছিল হেতু সময়ত দ্য কণ্ডিশ্যন অফ এগ্ৰিকালচাৰ যদি প্ৰাইমেৰী সেক্টৰ বুলি কোৱা হয় ইন টু ইণ্ডিয়াছ নেশ্যনেল ইনকাম ডিক্লাইন ফ্ৰম 59% টু 34.9% সো এগ্ৰিকালচাৰৰ তো বহুত হেতু সময়ত হে 51 টু 91 ৰ পাৰ্টত বহুত ভাবে এগ্ৰিকালচাৰ তোমাৰ ডেভেলপমেন্টটো কমি আহিলে 59 ৰ পৰা 34.9% হ'ল India witnessed great revolution in the mid 60s যেটা 60s যেটো মাজৰ এৰিয়া পাই গল ইন্ডিয়া হেতু সময়ত গ্ৰীন ৰিভলিউশন কিছুমান আহি গল গ্ৰীন ৰিভলিউশন implies the increases of agriculture output through about the application of modern technology to agriculture হেতু টাইমত কিছুমান মডাৰ্ন টেকনলজি আহিলে তাৰ আগত আমাৰ কনভেনশনাল টেকনলজি আমি ইউজ কৰিছিলো গতিকে মডাৰ্ন টেকনলজি অহাৰ কাৰণে ইণ্ডিয়াটো অকমান এগ্ৰিকালচাৰ ডেভেলপ হ'ল however the green revolution was limited to a few state of India কিছুমান particular state ৰে থাকি গল যেনে পাঞ্জাব হাৰিয়ানা in particular and also up to the few crops paddy and গতিকে few crops মানে কিছুমান কি হল গ্ৰীন যেটো ৰিভলিউশন হল কিছুমান particular state ৰে থাকি গল For example, Punjab আৰু Haryana এতিয়াও পাঞ্জাব আৰু হাৰিয়ানাত বাকি ষ্টেটৰ তুলনাত বহুত ভাল খেতি হয় গতিকে হেতু টাইমত এটা ডেভেলপমেন্ট হৈছিলে আৰু পাৰ্টিকুলাৰ কিছুমান ক্ৰপৰ কাৰণে হৈছিল সকলো খেতিৰ কাৰণে হোৱা নাছিলে পেডি বা হুইট এই দুটা মেইনলি এই দুটা ক্ৰপৰ কাৰণে আমাৰ যিখিনি মডাৰ্ন টেকনলজি আহিছিলে এটা আমি সেকেন্ড পাৰ্টত যাম ইন দ্য সেকেন্ড পাৰ্ট অফ দ্য প্ল্যানিং ইণ্ডিয়ান কভাৰ্স ফৰ 1991 92 টু প্ৰেজেন্ট ডে না আজিৰ দিনলৈকে 91 ৰ পৰা আমি যিখিনি চাওঁ almost 30 years This period, the importance of liberalization, privatization, and globalization had increases, and the importance of public sector to that extent has declined. Ito comment ki hoise public sector tor pra private sector le bahut khini bostu shift hoi gol. যেটো গ্লোবালাইজেশন হল প্রাইভেটাইজেশন হল লিবারালাইজিম হল গতিকে যেটা আমি প্রাইভেট সেক্টৰলৈ আহি গলো যিখিনি আমি কোম্পানী ওৰিয়েন্টেড আহি গলো পাৰ্টিকুলাৰ মানুহ ওৰিয়েন্টেড আহি গলো তেতিয়া আমাৰ ইকনমিটো বহুত চেঞ্জ হল Public sector to bahut komi ahile there are three important factors which have brought such a significant changes in the Indian economy hetu homo tinta factor Indian economy bahut significantly change korile first ki korise the aggregate public expenditure exceeds the aggregate public revenue which result in a huge fiscal deficit so jetu homo public or jetu expenditure asile amar public sector expenditure totke public sector revenue collection to bahut মানে পাৰ বেছি হৈ গৈছিল মানে চৰকাৰে যিমান খৰচ কৰিছিলে হেতু হিচাপে চৰকাৰে পাব্লিকৰ পৰা ৰেভিনিউ পোৱা নাছিলে হেতু কাৰণে বহুত লছ হৈছিল ইণ্ডিয়াৰ the amount of public expenditure in the public sector was raising over the years but vast majority of the public sector undertakes record heavily losses and hence the returns of the public expenditure is low hetu সময়ত public sector বহুত লো হৈছিল আমাৰ expenditure কাৰণ চৰকাৰে যিমানখিনি খৰচ কৰিলে ইমানখিনি ৰেভিনিউ পোৱা নাছিলে in 1990 মাৰ্চ 1990 যেটা স্টাৰ্ট হৈছিল সেকেন্ড ফেজ তো মাৰ্চৰ পৰা out of 224 public sector units 58 were chick units হেতু সময়ত 224 টা public sector unit আছিল আৰু 58 টা আছিল chick units মানে হৈ গল তেনেকুৱা ইউনিট যত ইনভেষ্টমেন্টত কে তেহতৰ খৰচাটো বেছি হৈছিল জৰ পৰা কোনো প্ৰফিট পোৱা নাই চৰকাৰে many others were loss making unit কিছুমান বহুত বেছি লছত গুচি গল Sick unit খিনিটো তোমাৰ কামে কমি গল আৰু কিছুমান বহুত লছত গুচি গল secondly the high rate of inflation has unfavorable impact on the Indian economy হেতু সময় বস্তুৰ দাম বাঢ়িবলৈ ধৰিলে গতিকে ইণ্ডিয়ান ইকনমি বহুতত এফেক্ট কৰিলে socially and economically backward people with limited income were badly hit by the price raise হে সময় তোমাৰ যিখিনি অকমান দৰিদ্ৰ সীমাৰেখাৰ তলত আছিল তলৰ ইকনমিক কন্ডিশন যাৰ কম আছিল ভাল নাছিল দাম বাঢ়ি যোৱাৰ কাৰণে তেহাঁতৰ বহুত প্ৰবলেম হৈ গল
থাৰ্ড পইণ্ট কি হ'ল ইয়াৰ তিনিটা পইণ্ট আছে গোটেই তিনিটা পইণ্ট চিৰিয়েলি লিখি ল'বা ইণ্ডিয়াছ বেলেঞ্চ অফ পে'মেণ্ট পজিশ্যন ৱাজ হাইলি ডিষ্টাৰ্বিং ইণ্ডিয়া যিটো বেলেঞ্চ আছিলে পে' কৰাটো বহুত হাইলি ডিষ্টাৰ্বিং বহুত পে'মেণ্ট প্ৰচেছটো বহুত ইণ্ডিয়াৰ ডিষ্টাৰ্বিং হৈ গৈছিলে দ্য ইনফ্ল' ফাণ্ডছ ইন টু দ্য ইণ্ডিয়া ৱাজ অন দ্য ডিক্লাইন ইণ্ডিয়াৰ যিখিনি বাহিৰৰ পৰা পইচা লৈছিলে বেলেগ কাণ্ট্ৰিৰ পৰা সেইখিনি অলৰেডি ইণ্ডিয়াৰ বহুত ধাৰ হৈ গৈছিলে অন দ্য কাণ্ট্ৰি দেয়াৰ ৱাজ এ আউটফ্ল' অফ কেপিটেল ফ্ৰম ইণ্ডিয়া ইণ্ডিয়াৰ পৰা কিন্তু কিছুমান কেপিটেল অলৰেডি ওলাই গ'ল কনচিকুৱেণ্টলি দ্য ফৰেন ট্ৰেড ডেফিচিট ৱাজ ৰেইজিং এলাৰ্মিং এণ্ড ছাচ চিটুৱেশ্যন দ্য ৱৰ্ল্ড বেংক ৰিকমেণ্ডেড দ্য ষ্ট্ৰাকচাৰেল চেঞ্জেছ ইন দ্য ইণ্ডিয়ান ইকনমি সেই টাইমত ফৰেনৰ লগত ইণ্ডিয়াৰ যিখিনি ট্ৰেড আছিলে বাণিজ্য আছিলে বহুত বেছিকৈ ইণ্ডিয়াৰ ধৰুৱা হৈ গ'ল বা ইণ্ডিয়া বহুত বেছি তেওঁলোকৰ পৰা ল'ব লগা হ'ল গতিকে ৱৰ্ল্ড বেংকে ইণ্ডিয়াক ইকনমিটো চেঞ্জ কৰিবলৈ ছাজেশ্যন কৰিলে ষ্ট্ৰাকচাৰেল ইকনমি দিব ক'লে এগেইনষ্ট দ্য আনফেভাৰেবল বেকগ্ৰাউণ্ড অফ দ্য ইণ্ডিয়ান ইকনমি the Narasimha Rao government at the center decided to introduce the economic reform measures to India. Here, India asile Narasimha Rao government asile. So they decided to make the reform in Indian economy. And these measures have encourages the process of liberalism, privatization and globalization. So a features kiniye hetu homayot ei kita part of tomar improve koribole dhorile. It will not be fair to say that economic reform measures introduced in India have not brought any benefit to the people of India. As the economic tomar change korile India kintu people khini karone bishek beneficiary hua nasile. First, there has been raised in the rate of growth of economic. Already economic growth to komi gol. The annual rate of growth in 2005-6, 2006-7 and 7-8 was 9.5%. 9.5% annual rate growth হৈছিলে and 9.7 9.2% respectively so এটো খুব কম পাৰ্চেন্টত তোমাৰ চেঞ্জ হ'ল যদি 9.5 ৰ পৰা 9.7 মাত্ৰ 0.2% চেঞ্জ হৈছিলে 1 ইয়াৰত গতিকে বহুত কম পাৰ্চেন্ট চেঞ্জ হৈছিলে which was much higher than the growth rate received earlier যিটো আগত যিখিনি growth rate আছিলে তাতকে মানে এইখিনি হাই আছিলে during this period in 2009 and 10 to 2012 and 13 9 পৰা 12 average rate of growth of Indian economy was 6.7% 2009 2010 2012 2013 পৰা 6.7% হ'ল so that latest economic survey has been put it at the 7.2% for the period of 14 এটো last যেটো economic point ইয়াত কিতাবত দিছে হেটো মতে 7.2% আছিল Secondly, the wholesale price index has shown a downward trend. যেটো wholesale price rate থাকে shown is a downward trend. Wholesale price মানে যিখিনি তোমাৰ particular আমি যিখিনি আমি বস্তু কিনো তাৰ যিখিনি original যোনটো জায়গাৰ পৰা যোনটো প্ৰসেছৰ পৰা আমি বস্তুটো অনা যায় হেতু হৈছে wholesale price যেটো সদায় or normal price তকৈ যেটো retail price বুলি কোৱা হয় তাৰকে সদায় কম থাকে আৰু হেৰমু wholesale price index টো যথেষ্ট ডাউন হৈ গৈছিলে However, the retail price have not registered the same trend. Retail price to kintu iman same trend of joan asile as wholesale trade. Thirdly, the foreign currencies reserves with the Reserve Bank of India has increased considerably. Jitu foreign country jitu currency asile Reserve Bank of asile India hetu bahut besike bahi gol. The amount of $328.7 billion 328.7 billion 1 billion is equal to 100 crore or 1000 million in 2015 March hetu amount asile amar India foreign currency amount these reserves can finance 7 months of import into India in 1991 the amount of foreign exchange reserves was so small that it could cover only 15 days of the import gotike hetu homoyt foreign currency যেটো প্ৰভাৱ আছিল হেটো হে এমাউন্টৰ পৰা আমি 15 ডেজতে আমি তাত ইম্পোৰ্ট কৰিব পাৰিছিলো মানে হেটো হে যেটো এমাউন্ট আছিল আমাৰ লগত আমি 15 ডেজৰ ভিতৰত হেখিনি ইম্পোৰ্ট কৰিব পাৰিছিলো নেক্সট কি কলে certain problems are also associated with the economic reform measures introduced in India আৰু কিছুমান problem আছিল first both the extent and the intensity of the competition have increases which is otherwise a welcome development but unless more purchasing power come to the hands in the common man the benefit of economic reform will be limited secondly the excessive consumerism may lead to the erosion of social values where money power will be all prevailing thirdly the management of globalization has assumed importance
চ' ইয়াত কিছুমান প্ৰব্লেম হৈ গৈছিলে সেই ইকনমিক পইণ্ট কেইটাৰ পৰা চ' ইকনমিক পইণ্ট কেইটাৰ পৰা ফাৰ্ষ্টতে কি কৰিছিলে যে both extent and intensively of competition have increased হেতু সময়ত কি হৈ গ'ল যিখিনি কম্পিটিশন আছিল বিজনেছত গোটেইখিনি বাঢ়ি গ'ল বহুত মানুহে বিজনেছ বা ইকনমিক কণ্ডিশ্যনৰ লগত এজ এ কম্পিটিটৰ হ'ল হেতু ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড পইণ্ট কি ক'লে এক্সেছিভ কনজিউমাৰেশ্যন মে লিড হেতু সময়ত কনজিউমাৰো বাঢ়ি গ'ল কিছুমান মানুহে কিছুমান পাৰ্টিকুলাৰ আইটেমছৰ কনজামশ্যন বাঢ়ি গ'ল ছ'চিয়েল ভেলু বাঢ়ি গ'ল মনি পাৱাৰ বাঢ়ি গ'ল মনি পাৱাৰটো বাঢ়ি গৈছে আৰু থাৰ্ডলি কি কৈছে মেনেজমেণ্ট অফ গ্ল'বেলাইজেশ্যন হেজ এজিউম ইম্পৰ্টেণ্ট যিটো গ্ল'বেলাইজেশ্যন হৈছে গোলকীকৰণ হ'ল বিশ্বৰ সকলো দেশৰ লগত আমাৰ লিংক হ'ল গতিকে সেইটোৱে এইখিনি ইম্পৰ্টেঞ্চ আছিলে গ্ল'বেলাইজেশ্যন মে নট কাম ইন টু দ্য ক্লাছ অফ দ্য গ্ল'বেলাইজেশ্যন মে নট কাম ইন টু দ্য ক্লাছ অফ দ্য ফাদাৰ হেণ্ডছ অফ দ্য নেশ্যনেল ইণ্টাৰেষ্ট ফ'ৰ্থলি দ্য গুড গভৰ্ণমেণ্টছ will be of the crucial importance যিটো গুড গভৰ্ণমেণ্ট আছিলে সেইখিনি বহুত বেছি ইম্পৰ্টেণ্ট হৈ গ'ল in delivering the benefits of economic reforms particularly to the weaker section of people in the society in the meanwhile they have been a welcome move to increase the bank account in country সেইটো মই এটা বস্তু ভাল হৈছিলে বেংক একাউণ্টটো আহি গৈছিলে সকলোৰে ক্ষেত্ৰত such a move will ensure the financial inclusion যিটোৱে ফাইনেন্সিয়েল আমি ইনক্লুজনত include কৰিব পাৰোঁ benefits of economic growth and development should go to each and every section of people in the society the accessibility of the banking services is therefore highly desirable banking service খিনি বহুত desirable হ'ল গতিকে এই কুৱেশ্যন পাৰ্টটোৰ পৰা তোমালোকৰ মেইনলি দুটা ইণ্ডিয়াৰ যিটো পাৰ্ট হয় দুটা পাৰ্ট আমি ভাগ কৰিছিলোঁ 51 to 52 90 to 91 লৈকে এটা হ'ল আৰু 91 to 92 পৰা প্ৰেজেণ্টলৈকে এই দুটা পাৰ্টৰ ডিফাৰেঞ্চটো লিখিব আহে যিটো মই অলৰেডি তোমালোকক কৈ দিছোঁ আকৌ এবাৰ মই জাষ্ট সামাৰাইজ কৰিছোঁ ইনিচিয়েল পাৰ্টত তোমালোকৰ গভৰ্ণমেণ্ট পাব্লিক ছেক্টৰ আছিলে ইম্পৰ্টেঞ্চ আছিলে প্ৰাইভেট ছেক্টৰ বহুত কম আছিলে লেছ প্ৰাইভেট ছেক্টৰ ছেকেণ্ড পাৰ্টত পাব্লিক ছেক্টৰটো কমি গ'ল প্ৰাইভেট ছেক্টৰ বাঢ়ি গ'ল ইনিচিয়েল পাৰ্টৰ ইকনমিক গ্ৰ'থটো খুব মানে ইকনমিক গ্ৰ'থটো ইমান নাছিলে আৰু ছেকেণ্ড পাৰ্টতো আমাৰ আৰু কমি গ'ল ইকনমিক গ্ৰ'থটো প্ৰাইভেট ছেক্টৰ অহাৰ পিছত গতিকে ফাৰ্ষ্ট পাৰ্টতে আমি বহুত ক্ষেত্ৰত ইকনমিক গ্ৰ'থ আমি ভাল বুলি ক'ব পাৰোঁ আৰু নেক্সট তাৰ বাকীখিনি তোমাৰ ডিফাৰেঞ্চখিনি আছে আৰু এই কুৱেশ্যনটোৰ এটা ডিফাৰেঞ্চ পাৰ্টিকুলাৰ টেবুলেশ্যন কৰি মই আছামিজ মিডিয়াম ভিডিঅ'ত দিয়া আছে চ' সেইটোও চাব পাৰা ছেইম হয় তোমালোকে জাষ্ট বস্তুটো লিখিলেই হ'ল গতিকে আজি ভিডিঅ'টো ইমানখিনি যদি কিবা তাকে মোক জনাবা থেংক ইউ